আজি মই আপোনালোকৰ মাজলৈ এয়া শেৱালি ফুলৰ কেনেকৈ বৰভাজি বনাই তাকে দেখুৱাব বিচাৰিছোঁ। এয়া দেখিছে শেৱালি ফুল মই ধুই লৈছোঁ এনেকৈ শেৱালি ফুলখিনি। এয়া মই ইয়াতে বেচন লৈছোঁ আৰু এয়া মই পিঁয়াজ কাটি লৈছোঁ। এয়া ধনিয়া লৈছোঁ আৰু ধনিয়াৰ পাত কাটি লৈছোঁ আৰু এয়া মই জলকীয়া কাটি লৈছোঁ। আৰু ইয়াতে এতিয়া মই এইদৰে শেৱালি ফুলখিনি দি দিম। শেৱালি ফুলখিনি দি দিলোঁ। ইয়াৰ পিছত মই ইয়াতে পেষ্টখিনি আৰু ধনিয়াৰ পাত আৰু জলকীয়াখিনি দি ল'লোঁ। তাৰপিছত মই ইয়াতে আন্দাজমতে অকণমান নিমখ দিম। এয়া মই নিমখ দি ল'লোঁ আৰু অকণমান হালধি গুড়ি দিম। আৰু ফুলি উঠাৰ কাৰণে মই অকণমান ইয়াতে চ'ডা ছটিয়াই দিম। ফুলি উঠাৰ কাৰণে চ'ডা অকণমান দি দিম। দি এতিয়া মই এইখিনি সানি ল'ম। এইখিনি এনেকৈ মই সানি ল'লোঁ। এয়া সানিলে মই এতিয়া ইয়াতে বৰভাজি বনাই দিম। এয়া মই ইয়াতে বৰভাজি বনাই দিলোঁ। মিঠাতেল দিলোঁ প্ৰথমতে, দি মানে এইদৰে বৰভাজি বনাই দিলোঁ। আচলতে এইদৰে কেইবিধ বস্তু লগ কৰি যেতিয়া মই সানি দিম ইয়াতে বৰভাজি, তেতিয়া খাবলৈ খুব সোৱাদ লাগে। আৰু বহুতেও বেলেগ বেলেগ ধৰণেৰে বনাই খায়। মানুহৰ ৰুচি অনুযায়ী নিজা নিজা পদ্ধতিত বনাই লয়। আৰু ময়ো কিছুমান আৰু বেলেগকৈ বনাওঁ। কেতিয়াবা অকণমান শেৱালি ফুল লৈ তাত এটা জলকীয়া সানি অকণমান নিমখ অকণমান খাৰ দি সানি ল'লেও খাবলৈ জুতি লাগে। আৰু এনেকৈও লয়। আৰু আপোনালোকে যিবিলাকে মাছ চাছ খায় সেইবিলাকে মাছেৰেও এইদৰে শেৱালি ফুলটো শুকাই লৈ পেলাই মাছেৰে এনেদৰে বনাব পাৰে, তেতিয়াও খুব সুন্দৰ লাগে খাবলৈ। বেছি টাইম নালাগে বনাবলৈ। এয়া মোৰ হ'লে পকৰি বনোৱা। কিছুমানে বৰভাজি বুলি কয়, কিছুমানে পকৰি বুলি কয় আৰু কিছুমানে গাঁৱৰ ভাষাত চকা ভজা বুলিও কয়। এইদৰে বনালে খাবলৈ খুব সোৱাদ লাগে। আৰু আচলতে বহুতে কয় এইটো মানে চুগাৰৰ কাৰণে ভাল বুলি কয়, কিন্তু অকণমান তিতকি লাগিলেও কিন্তু সোৱাদটো খুব ধুনীয়া সোৱাদ। আপোনালোকে বাৰু খাই চাবচোন কেনেকুৱা লাগে। মই এইদৰে বনাই ল'লোঁ। এয়া মোৰ বনোৱা হৈয়ে গ'ল। এয়া দেখিছেনে? মই বনাই ল'লোঁ। এয়া দেখিছে নহয়, এইকেইটা মোৰ বনোৱা হৈ গ'ল পকৰি। এনেদৰে পকৰি বনালে খুব ধুনীয়া আৰু ধুনীয়া লাগিছে। এইটো দেখিবলৈ ধুনীয়া, খাবলৈও খুব সোৱাদ লাগে। গতিকে আজিলৈ মই এইখিনি আপোনালোকক দেখুৱালোঁ। ইয়াৰ পিছত মই অন্য ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম। আপোনালোকে মোৰ ভিডিঅ' চাই থাকিব। আৰু যিবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিলোঁ। নমস্কাৰ।